Hey guys, welcome back to my channel again. আকৌ আজি এটা নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকৰ মাজত আজি আমি দিনটো কি কৰো কেনেকৈ থাকো ল'ৰা ছোৱালী কেইটালৈ আৰু কি খাওঁ তাকে দেখাম। এজনী মানুহৰ যেতিয়া দুটা পোৱালি একেলগে থাকে ন তেতিয়া মানুহৰ বহুত কষ্ট হয়। যেনেদৰে আজি চাবলৈ গ'লে ময়ে বহুত কষ্টত থাকিবলগীয়া হৈছে। যদিও হাঁহি থাকোঁ তাৰ মাজত বহুত কেতিয়াবা হাঁহিম নে কান্দিম, কেতিয়াবা বহুত খঙো উঠে সিহঁতৰ লগত। কোনোবা সময়ত বিশ্বাস কৰক ইমানেই উৎপাত কৰে ন, সিহঁতৰ উৎপাতত থাকিব নোৱাৰি। কিন্তু কি কৰিব কওক, উৎপাতটো সহ্য কৰিবই লাগিব যিহেতু জন্ম দিছোঁ সিহঁতক। আৰু যদি এজনী মানুহ থাকিলে হয় লোৱা মানুহ সিহঁতক, তেতিয়া মই ইমান চিন্তাত পৰিবলগীয়া নহ'লহেঁতেন। কোনোবা সময়তো সিহঁত বহুত ধুনীয়াকৈ খেলি থাকে, কিন্তু কোনোবা সময়ত ইমান উৎপাত কৰে, ঘৰৰ বস্তু ইটো সিটো বা সামৰি সুতৰি একো থ'ব নোৱাৰি। আৰু কোনোবা সময়ত যেতিয়া দুইটা একেলগে আমনি কৰে তেতিয়া ৰাখিব নোৱাৰি সিহঁতক। সেয়াই আৰু এয়া দেখিছেনে, মই চকলেট এটা লৈ আহিছিলোঁ আৰু সি মোৰ হাতৰ পৰা পূৰা টানি আজৰি খাবলৈ লাগে তাক, আৰু নিহে পাছ আৰু এয়া আমাৰ ছোৱালী ABCD নতুন ষ্টাইল। বি ফৰ বানানা, ভালকৈ কোৱা। চি ফৰ চেছ। চি ফৰ কি? চি ফৰ কি? মেকুৰী কি বুলি কয়? ডি ফৰ ই ফৰ ই ফৰ কি? এয়া হ'ল আমাৰ সাধাৰণ মানুহৰ সাধাৰণ খানা। আৰু এই ভাজি এখনৰ কাৰণে কৈছিলোঁ নহয়, ভাজি বনাম বুলি, ভাজিখনৰ কাৰণে ৰেডি কৰি লৈছোঁ। ভাজি মানে পিঁয়াজ চিয়াজ দি মেলি ভাজিখন বৰ বেছি মছলা পাতি একো নাইকিয়া, হালধি অলপ নিমখ অলপ বাছ সেইখিনিয়ে দিছোঁ। তেনেকৈয়ে ভাজি বনাই খাম আজি। গতিকে আৰু লাহে লাহে কৰি আছোঁ। ল'ৰা ছোৱালী আমনি, তাৰ মাজতে জাজ মাৰি আছোঁ। তাৰপিছত ল'ৰা ছোৱালীৰ লগত লাগি থাকিলেতো নহ'ব, নিজকেও অলপ ধুনীয়া কৰি ৰাখিব লাগিব। সেই বুলি ভাবি এইটো দেখিছে চন্দন পাউডাৰ, হয়তো মই চেন্নাইৰ পৰা আনিছিলোঁ। ইয়াৰ লগত মই দিছোঁ মৌ ৰস 1 চামুচমান, আৰু 1 চামুচতকৈ মানে 1.5 চামুচমান হ'ব। আৰু ইয়াত দিছোঁ সেই পাউডাৰটো মিক্স কৰি দিছোঁ, ধুনীয়াকৈ পেষ্টটো কৰি লৈছোঁ। পেষ্টটো কৰি কেনে মই 5 মিনিটমান ৰাখি থৈ দিছোঁ। আৰু ইয়াত দেখিছেনে একদম পূৰা কফি পাউডাৰ মিলালে যেনেকুৱা হয় কালাৰটো তেনেকুৱা হৈ গৈছে। আৰু তাৰপাছতে চাইছোঁগৈ যে ভাজি আমাৰ ৰেডি। গতিকে এয়া ভাজি চাই মেলি ধুনীয়াকৈ আকৌ থৈ মুখত এপ্লাই কৰিবলৈ যাওঁ। আৰু এইয়া দেখিছে মুখত পূৰা ধুনীয়াকৈ সানি আছোঁ। ল'ৰা ছোৱালীৰ লগত লাগি থাকিলেওতো নিজকে কেতিয়াবা অলপ ধুনীয়া দেখিব লাগিব ন, সদায়। আৰু ল'ৰা ছোৱালীৰ লগত লাগিতো শেষেই হৈ গৈছে জীৱন। গতিকে মুখত খানাৰ উপৰিও ডিঙিটোতো এপ্লাই কৰোঁ, কাৰণ ডিঙিটোতো ৰ'দ পৰে। আৰু এয়া সকলোবোৰ কৰি হোৱাৰ পাছত ভাত খাবৰ কাৰণে ৰেডি কৰি লৈছোঁ। এতিয়া খাওঁ আমি। আৰু এয়া চাওক আমাৰ গুণগুণৰ অৱস্থা। এয়া মানে নেক্সট দিনাখন ৰাতিপুৱা এয়া দোকানলৈ গৈছে বিস্কুট আনিবৰ কাৰণে, লগতে আকৌ তাই কেঁচুৱাটোও লৈ গৈছে, দেখিছেনে নাই? এইয়া গুণগুণ আহি আছে দেই, চাব দেই। এইয়া আহি গ'ল বিস্কুট লৈ। আহিলা? অ' মাই গড, কি আনিছা? কালে? হয় নেকি? তুমি পাপাক দিয়াগে যোৱা দেই। থেংক ইউ। হা? তাক চুলি কাটি দিম মই দেই। চুলিখিনি দীঘল হৈছে যে। এই তোমাৰ ল'ৰাটো, তাৰ ল'ৰাটোৰ নামটো কি? ঋষভ। অঁ, এইটোহে পুতলা, এইটো মানুহ। অঁ, যোৱা পাপাক দি থৈ আহাগৈ বোলো। এয়া লোৱা বিস্কুট। আচলতে আমাৰ মাতৃবোৰৰ জীৱনবোৰেই এনেকুৱা নহয়নে বাৰু? হাঁহি আৰু কান্দোনৰ মাজতেই আমাৰ জীৱনবোৰ যায়। ল'ৰা ছোৱালীয়ে হাঁহিলে আমি হাঁহোঁ, আৰু ল'ৰা ছোৱালী কান্দিলে আমি কান্দি পেলাওঁ। আচলতে মাতৃবোৰৰ অন্তৰবোৰেই কোমল যে। মই
সিহঁতক দিনটো লৈ কোলাব নোৱাৰোঁ আৰু তাই আকৌ কেঁচুৱা নিচুকাইছে দেখিছে আৰু এয়া দেখিছে নাই কাবাডী খেলি আছে সিহঁতেতো একোৱে বুজি নাপায় মাকবোৰেহে বুজি পায় সিহঁতক ডাঙৰ কৰোঁতে কিমান কষ্ট হয় আৰু এই মুহূৰ্তখিনি আচলতে ভাবিলে মাকবিলাকলৈ মনত পৰি যায় আমাৰ মাবিলাকৰ কথা কৈছোঁ আৰু আমাৰ মাহঁতেতো আমাক এনেকৈয়ে ডাঙৰ কৰিছিল সিহঁতেওতো আমাৰ লগত এনেকৈয়ে কষ্ট কৰিছিল কিন্তু আজিকালি ল'ৰা ছোৱালীবিলাক আমাৰ সেই মাকবোৰৰ কথা নাভাবে যেতিয়া বৃদ্ধ হৈ যায় বৃদ্ধাশ্ৰমত থ'বলৈ পগলা হৈ যায় গতিকে কিনো ক'ম আৰু উপাৰ্জনে সিহঁত দুটাকে ভালে কুশলে ডাঙৰ কৰক মোৰ ফালৰ পৰা এইখিনি মই আশা কৰোঁ সিহঁতে আমাক চালেও চাব নাচালেও নাই মাত্ৰ সিহঁত ভালে কুশলে থাকক বৰফ খোৱা দৃশ্য খাবলৈ শিকিছ এনেকুৱা বয়সত আমি সেগুন খাওঁতেই দিন গৈছিলে তই বৰফ অঁ খাবলৈ আৰু পাৰিছ ভিডিঅ'টো যদি মোৰ ভাল লাগে লাইক কৰিব কমেণ্ট চাওঁ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ প্লিজ নাপাহৰিব আমি সাধাৰণ মানুহ মুখখন চাওঁ সাধাৰণভাৱে খাই ফুৰি চলি থকা মানুহ গতিকে যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব আৰু কোনোবাই যদি বেয়া পায় ভিডিঅ'টো মোৰ নাচালেও মই বেয়া নাপাওঁ